friends, welcome to my YouTube channel Health Tips Iqbal. পুনৰ এবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছো। বন্ধু বান্ধৱীসকল, আজি কফ সিৰাপ এটাৰ বিষয়ে কথা পাতিম। আপোনালোকে স্ক্ৰীনত ধুনীয়াকৈ দেখি আছে ৰেপটল কফ সিৰাপ, আয়ুৰ্বেদিক কফ সিৰাপ হয়। ৰেপটল কফ সিৰাপ কেনেকুৱা ধৰণৰ কাহ হলে বা কফ হলে খাব পাৰিব, তাৰ ডোজ কেনেকুৱা, কিবা সাইড ইফেক্ট আছে নেকি, কোম্পানী প্ৰাইস গোটেইখিনি মই বিতংভাৱে আলোচনা কৰিম। আপোনালোকে স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈকে ভিডিঅ'টো চাব। মই ইকবাল হুছেইন, কমিউনিটি মেডিকেল সাৰ্ভিস এণ্ড এসেনশিয়াল ডাক ট্ৰেইনাৰ। বন্ধু বান্ধৱীসকল, আগতে ৰেপটল সিৰাপৰ পৰিচয় কৰাইলো। ৰেপটল সিৰাপ বহুত ভাল কোম্পানী, পুৰণি কোম্পানী, আয়ুৰ্বেদিক কোম্পানী, পিপুলছ ৰিচাৰ্চ লেবৰেটৰীয়ে বনাইছে আৰু এটা বটলত 60 ml আছে। মই যেটো ৰিভিউ দি আছো কিন্তু 100 ml হয় আৰু 50 ml ঔষধৰ দাম 50 টকা। আপোনালোকে দেখি আছে আৰু কমপ্লিট আয়ুৰ্বেদিক হয়। আপোনালোকক মই জুম কৰি দেখুৱাইছো। ৰেপটল কফ সিৰাপ যিকোনো ধৰণৰ কফ হলে খাব পাৰিব। ড্ৰাই কফ হওক, এলাৰ্জিক কফ হলে খাব পাৰিব, প্ৰডাক্টিভ কফ হলে খাব পাৰিব বা হুপিং কফ হলেও খাব পাৰিব। আপোনালোকে সকলোৱে ড্ৰাই কফ, এলাৰ্জিক কফ চিনি পায়, কিন্তু হুপিং কফ শিশুবিলাকৰ কেতিয়াবা এনেকুৱা হয় গোটেই দিন ভাল থাকিব, দিনৰ ভিতৰত কেতিয়াবা দুবাৰ বা তিনিবাৰ কাহ হ'ব। এনেকুৱা কাহ হ'ব, কাহি থাকিব কিন্তু মুখেৰে কাহ নোলায়। কেতিয়াবা এনেকুৱা হয় 1 মিনিট 1.5 মিনিট কাহি থাকিব, চকুৰত পানী ওলাব, মুখত পানী ওলায় আৰু বমি কেতিয়াবা হৈ যায়। এনেকুৱা কফক হুপিং কফ বুলি কোৱা হয়। আৰু এই হুপিং কফত এই ৰেপটল সিৰাপ বহুত ভাল ৰিজাল্ট, বহুত এফিকেচি ভাল। মই ৰিজাল্ট পাইছো, সেয়ে আপোনালোকক মই ৰিভিউ দি আছো। কিন্তু যিকোনো কফত খাব পাৰিব। ড্ৰাই কফ হওক, ঠাণ্ডা লাগি গলে কফ হৈছে, কাহটো ওলোৱা নাই, ডিঙিত খজুৱাই আছে, নাকত খজুৱাই আছে, চৰ্দি, যেনেকুৱা ধৰণৰ কফ হওক এই ৰেপটল সিৰাপ খালে শিশুবিলাকৰ বিশেষকৈ ভাল কাম কৰে। বন্ধু বান্ধৱীসকল, ৰেপটল সিৰাপ শিশুৰ পৰা বৃদ্ধলৈকে খাব পাৰিব। আপোনালোকে নিশ্চয় ডোজটো দেখি আছে, ইয়াত এডাল্ট লিখিছে 1 to 2 টেস্পুনফুল টুৱাইচ ডেইলি আফটাৰ মিল, অৰ্থাৎ খোৱাৰ পিছত 1 চামুচৰ পৰা অৰ্থাৎ 5 ml পৰা 10 ml লৈকে ডেইলি দুবাৰকৈ খুৱাব পাৰিব। আৰু চিলড্ৰেন সাধাৰণতে 5 বছৰৰ ওপৰত যদি হয় 5 ml কৈ দুবাৰ খুৱাব, আৰু 2 বছৰ, 3 বছৰ, 4 বছৰ, 5 বছৰৰ হলে 2.5 ml কৈ দুবাৰ বা তিনিবাৰ খুৱাব পাৰিব। আৰু এজন চিকিৎসকৰ পৰামৰ্শ কৰি ডোজটো অকমান সালসলনি কৰিব পাৰে। ৰেপটল সিৰাপ খোৱাৰ পিছত বিশেষ কোনো সাইড ইফেক্ট দেখা নাযায়, কিন্তু মেডিচিন বা টেবলেট যিকোনো ব্যক্তিয়ে খোৱাৰ পিছত এলাৰ্জি হ'ব পাৰে। কেতিয়াবা যদি এলাৰ্জি হয় তেনেহলে ৰেপটল সিৰাপ খোৱা বন্ধ কৰি দিব, নহলে বিশেষ কোনো সাইড ইফেক্ট দেখা নাযায়। যিকোনো ঔষধ খোৱাৰ আগতে এজন চিকিৎসকৰ পৰামৰ্শ কৰি খোৱাটো অতি দৰকাৰী, অতি প্ৰয়োজন। বন্ধু বান্ধৱীসকল, ৰেপটল কফ সিৰাপৰ ৰিভিউ এইখিনি। আশা কৰোঁ আপোনালোকে ৰেপটল কফ সিৰাপৰ বিষয়ে সকলো কথা গম পাইছে আৰু বুজি পাইছে। যদি মোৰ ভিডিঅ' ভাল লাগে তেনেহলে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। যদি নতুন হয় তেনেহলে ছাবস্ক্ৰাইব কৰিব আৰু বেল বটন প্ৰেছ কৰি ৰাখিব, তেতিয়াহ'লে নতুন ভিডিঅ' আপলোড কৰিলে সোনকালে পাই যাব। সকলো ভালে থাকক, ধন্যবাদ।